রুদ্ধ হৈ ৰল বিজুলী প্ৰসাদৰ জীৱন। মৃত্যু খাব দিলে এছিয়াৰ সবাতোকৈ বৰ্ষীয়ান খৰচীয়া হাতীটোৱে। দশক দশক ধৰি ব্ৰিটিছৰ ঔপনিৱেশক শাসনৰ ধ্বজা বাহন কৰি অহা বিজুলী প্ৰসাদৰ মৃত্যুৰ পাছতে বিহালীত শোকাকুল পৰিৱেশ। বিজুলী প্ৰসাদলৈ শ্ৰদ্ধাঞ্জলি জনালে স্থানীয় বিধায়ক ৰঞ্জিত দত্তকে ধৰি প্ৰকৃতিপ্ৰেমীসকলে। আজি সঁচাকৈ এটি বয়োজ্যেষ্ঠ হাতী আমাৰ মাজৰ পৰা গ'ল। এতিয়া ঐতিহ্য বহন কৰা এটা ঐতিহাসিক এটা চিন আছিল। আজি সঁচাকৈ এই হাতীজনী গুচি যোৱাৰ পিছত আমি ইয়াত বিশেষকৈ গুণমুগ্ধসকল মৰ্মত হৈছোঁ। দীৰ্ঘদিনীয়া অসুস্থতাৰ অন্তত দেওবাৰে পুৱতি নিশা মৃত্যু হয় বিজুলী প্ৰসাদৰ। মৃত্যুৰ সময়ত হাতীটোৰ আনুমানিক বয়স আছিল 90 বছৰ। দীৰ্ঘদিনে বিহালী চাহ বাগিচাত আছিল হাতীটো। এটা সময়ত বগা চাহাবৰ ৰাজ আতিথ্য লাভ কৰা বিজুলী প্ৰসাদক প্ৰায় 82 বছৰ পূৰ্বে উইলিয়ামছন মেগৰ্টি কোম্পানীয়ে ক্ৰয় কৰিছিল। হয়, ব্ৰিটিছৰ ঐতিহ্য বহন কৰা এই বিজুলী প্ৰসাদ নামৰ হাতীটো আৰু নাই। ব্ৰিটিছৰ ঐতিহ্য বহন কৰি এই বিজুলী প্ৰসাদ আছিলে বৰগাং চাহ বাগিচাৰ অন্তৰ্গত ৰাঙাগড় ডিভিজনত, আৰু যি উইলিয়ামছন মেগৰৰ যিটো প্ৰতীক এই হাতীটো বুলিয়েই বহুতে ক'ব বিচাৰে। ব্ৰিটিছৰ অলিভাৰ চাহাবে হাতীটোক নাম দিছিল বিজুলী প্ৰসাদ। মেগৰ কোম্পানীৰ পৰিয়ালৰ সদস্য হৈ পৰা বিজুলী এসময়ত হৈ পৰিছিল কোম্পানীটোৰ আভিজাত্যৰ প্ৰতীক। 40ৰ দশকত ডিক্ৰাইৰ পৰা বৰগাং চাহ বাগিচালৈ অনা হৈছিল বিজুলী প্ৰসাদক। বৰগাং চাহ বাগিচা বিক্ৰী হৈ যোৱাৰ পাছত শেহতীয়াভাৱে বিহালী চাহ বাগিচাত ৰখা হৈছিল বিজুলী প্ৰসাদক। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি বাগিচাখনতে গাঁত খান্দি সৎকাৰ কৰা হয় বৰ্ষীয়ান হাতীটোক। বিজুলী প্ৰসাদৰ মৃত্যুৰ লগে লগে যৱনিকা পৰিল উইলিয়ামছন মেগৰৰ এক বৰ্ণিল ইতিহাসত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ18 অসম নৰ্থ ইষ্ট।